হেল্ল' সকলোকে স্বাগতম জানাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছোঁ মই 78 সংখ্যক স্বাধীনতা দিৱসৰ এটি আকৰ্ষণীয় ভাষণ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। এতিয়া পলম নকৰাকৈ বলক ভিডিঅ'টোলৈ আগবাঢ়োঁ। নমস্কাৰ সন্মানীয় আজি সভাৰ সভাপতি মহোদয়, অধ্যক্ষ মহোদয়, শিক্ষক শিক্ষয়িত্ৰীসকল আৰু মোৰ মৰমৰ বন্ধু বান্ধৱী তথা ভাইটি ভণ্টিসকল, পোনপ্ৰথমে মই সকলোকে স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি 15 আগষ্টৰ দিনটোত মোক দুই এষাৰ ক'বলৈ সুযোগ প্ৰদানৰ বাবে অধ্যক্ষ মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি 15 আগষ্ট 2024 ভাৰতৰ 78 সংখ্যক স্বাধীনতা দিৱস। 1947 চনৰ 15 আগষ্ট তাৰিখে ভাৰতে ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিল, সেয়ে আজি আমি ভাৰতৰ মুক্ত নাগৰিক। কিন্তু এই সংগ্ৰামখন অতি কঠিন আছিল, সেয়ে আজি আমাক স্বাধীনতা প্ৰদান কৰা সকলো সাহসী যোদ্ধালৈ আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। স্বাধীনতা দিৱস ভাৰতবৰ্ষত প্ৰতি বছৰে 15 আগষ্টত উদযাপন কৰা এক বিশেষ দিৱস। 1947 চনৰ এই দিনটোত ভাৰতে ব্ৰিটিছ শাসনৰ পৰা মুক্তি লাভ কৰিছিল আৰু এখন স্বাধীন ৰাষ্ট্ৰ হিচাপে আত্মপ্ৰকাশ কৰিছিল। 15 আগষ্টৰ দিনা ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে স্বাধীনতা সংগ্ৰামৰ শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জনায়। 15 আগষ্টৰ দিনা প্ৰধানমন্ত্ৰীয়ে দিল্লীৰ ঐতিহাসিক লাল কিল্লাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। প্ৰধানমন্ত্ৰীৰ ভাষণত বিগত বৰ্ষৰ খতিয়ান দাঙি ধৰা হয়, প্ৰয়োজনীয় বিষয়বোৰ উত্থাপন কৰা হয় আৰু অধিক উন্নয়নৰ প্ৰতিশ্ৰুতি দিয়া হয়। তেখেতে ভাৰতীয় স্বাধীনতা আন্দোলনৰ নেতাসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰে। ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মনক গোৱা হয়। ভাষণৰ পিছত ভাৰতীয় সামৰিক আৰু অসামৰিক বাহিনীৰ ডিভিজনসমূহে মাৰ্চ পাষ্ট কৰে। লগতে পেৰেড আৰু ভাৰতৰ স্বাধীনতা আন্দোলন আৰু বৈচিত্ৰময় সাংস্কৃতিক পৰম্পৰাৰ প্ৰদৰ্শন হয়। ৰাজ্যৰ ৰাজধানীবোৰতো একেধৰণৰ কাৰ্যসূচী পালন কৰা হয়, য'ত নিজ নিজ ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলে পতাকা উত্তোলন কৰে। লগতে ৰাজ্যৰ বিভিন্ন স্থানত বিধায়ক আৰু ৰাজ্যপালসকলে পতাকা উত্তোলন কৰে। সমগ্ৰ ভাৰতবৰ্ষৰ চৰকাৰী আৰু বেচৰকাৰী প্ৰতিষ্ঠানবোৰত পতাকা উত্তোলন আৰু সাংস্কৃতিক কাৰ্যসূচী পালন কৰা হয়। বিদ্যালয় আৰু মহাবিদ্যালয়বোৰতো পতাকা উত্তোলনৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয়। প্ৰধান প্ৰধান চৰকাৰী ভৱনবোৰত লোকসজ্জা কৰা হয়। দিল্লী আৰু অনেক কেইখনমান মহানগৰৰ স্বাধীনতা দিৱস উপলক্ষে চিলা উৰুৱা হয়। বৃহৎ সংখ্যক বিভিন্ন আকৃতিৰ ৰাষ্ট্ৰ পতাকা দেশৰ প্ৰতি থকা অনুগত্যৰ প্ৰতীক ৰূপত ব্যৱহাৰ কৰা হয়। নাগৰিকসকলে তেওঁলোকৰ পোছাক, ৰিষ্টবেণ্ড, বাহন, ঘৰুৱা সামগ্ৰী আদি ৰাষ্ট্ৰীয় পতাকাৰ অনুকৰণত 3 বৰণীয় নক্সাৰে অলংকৃত কৰে। সময়ৰ পৰিৱৰ্তনৰ লগে লগে এই দিৱসৰ উদযাপন ৰাষ্ট্ৰীয়তাবাদৰ ক্ষুদ্ৰ পৰিসৰতে আবদ্ধ নাথাকি অন্যান্য সকলো দিশ সামৰি লোৱা দেখা গৈছে। বিশ্বৰ বিভিন্ন কোণত থকা প্ৰৱাসী ভাৰতীয়সকলেও পেৰেড তথা অন্যান্য কাৰ্যসূচীৰে উলহ মালহেৰে এই দিৱসটো পালন কৰে। কোনো কোনো অঞ্চলত, বিশেষকৈ নিউয়ৰ্ক আদি ঠাইত এই দিনটো ভাৰত দিৱস ৰূপে পৰিগণিত হৈ পৰিছে। স্বাধীনতা দিৱস কেৱল মাত্ৰ এক আনন্দৰ দিন নহয়, ই আমাৰ বাবে এক দায়িত্বৰো স্মাৰক। এই দিনটোৱে আমাক স্মৰণ কৰায় যে দেশৰ স্বাধীনতাৰ বাবে কৰা অসংখ্য ত্যাগৰ কথা আৰু এই ত্যাগৰ ফলত আহি পোৱা এই স্বাধীনতাৰ মূল্য। সেয়া আমাৰ সকলোৰে দায়িত্ব যে এই স্বাধীনতাক মূল্যায়ন কৰি দেশৰ উন্নতি আৰু প্ৰগতিত মনোনিৱেশ কৰা। স্বাধীনতা দিৱস আমাৰ বাবে এক বিশেষ দিন, যি আমাৰ জাতীয় গৌৰৱৰ প্ৰতীক আৰু আমাৰ সকলোৰে বাবে এক নতুন আশাৰ পোহৰ। শেষত পুনৰবাৰ সকলোকে স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা জনাই মই মোৰ চমু বক্তব্য সামৰণি মাৰিলোঁ। ধন্যবাদ।